চক আজি গুৱাহাটীৰ কাৰণে এটা খুব ভাল দিন। আমি গুৱাহাটীত বহুত দিনৰ পৰা এটা অভাৱ অনুভৱ কৰি আছিলোঁ, স্পেচিয়েলি যিসকল মানুহৰ ফিজিকেল ডিজেবিলিটি হয় বা ভেৰিয়াছ কাইণ্ড অফ ইঞ্জুৰি, তেওঁলোকক আকৌ পুনৰ নৰ্মেল লাইফ ষ্টাইললৈ ঘূৰি অহাৰ সময়ত যিটো ফেচিলিটিজ লাগে ফিজিঅ'থেৰাপীৰ পৰা আৰম্ভ কৰি সেইটো প্ৰভাইড কৰিবৰ কাৰণে গুৱাহাটীত খুব এখন এডভান্স এটা ইনষ্টিটিউশ্যন আৰম্ভ হৈছে ফিটনেছ ছায়েন্স বুলি। আৰু মই ভাবোঁ যে ইয়াৰ ফলত নট অনলি দ্য স্পৰ্টছ পাৰ্চন, অকল খেলুৱৈসকলে নহয় জেনেৰেল পিপুলেও বহুত সুবিধা পাব। আৰু ইয়াত যিখিনি ফেচিলিটিজ আছে, লেটেষ্ট ষ্টেট অফ দ্য আৰ্ট ফেচিলিটিজ আছে, গোটেইখিনি ইকুইপমেণ্টছ মই চালোঁ, অতি ভাল। আৰু ডক্টৰ ললিত শ্বাহ, তেখেতে যথেষ্ট উদ্যোগ লৈছে, তেওঁৰ লগত ববী দেউৰা আৰু ৰাজেশ জৈন আছে, তেওঁলোকে যিটো পদক্ষেপ লৈছে, মই ভাবোঁ যে ইয়াত অসম তথা গুৱাহাটী বা উত্তৰ পূৰ্বতে এনেকুৱা ধৰণৰ এটা ইনষ্টিটিউশ্যন এতিয়ালৈকে আমি দেখিবলৈ পোৱা নাছিলোঁ। আৰু এইটো হোৱাৰ ফলত অসমৰ লগতে গুৱাহাটীৰ ৰাইজে যথেষ্ট সুবিধা পাব। আৰু মই ভাবোঁ যে খেলুৱৈসকলেও, আগতে আমি সদায় কোনোবা এজন খেলুৱৈ যদি ইঞ্জুৰি হয় আমি হয় কলিকতালৈ পঠিয়াব লাগে, পাটনালৈ পঠিয়াব লাগে, আৰু এতিয়া ৰিচেণ্টলি আমি বম্বে আৰু বেংগালোৰলৈ পঠিয়াব লগা হৈ আছে। অসম দলৰ বিভিন্ন খেলুৱৈক আমি বিভিন্ন সময়ত বাহিৰলৈ পঠিয়াব লগা হয়। আজিৰ তাৰিখত মই যিখিনি ফেচিলিটিজ ইয়াতে দেখিলোঁ, এইখিনি বম্বেত থকা এটা ফ্ৰণ্ট ৰেংকিং ইনষ্টিটিউশ্যনত যিখিনি ফেচিলিটিজ আছে, আৰু ডক্টৰ আমাৰ শ্বাহ তেখেতে যিখিনি এক্সপিৰিয়েঞ্চ গোটাইছে ইয়াতে, মই ভাবোঁ যে সেই সুবিধা আৰু সেই এক্সপাৰ্টিজখিনি পোৱাৰ পিছত অসমৰ ৰাইজ, অসমৰ খেলুৱৈ সকলোৰে উপকৃত হ'ব। নমস্কাৰ, আপোনালোকে সকলোকে স্বাগতম আমাৰ ৰিহেবিলিটেশ্যন চেণ্টাৰত। তো এইটো মানে উত্তৰ পূৰ্বাঞ্চলত ৰিহেবিলিটেশ্যন চেণ্টাৰটো হয়ে, লগতে কি হয় সাধাৰণতে ৰিহেবিলিটেশ্যন চেণ্টাৰবিলাকত জিম ট্ৰেইনিং বা জিম ষ্ট্ৰেংথ ট্ৰেইনিঙৰ ওপৰত মানে ইমান এটা তেনেকুৱা নাথাকে। তো আমাৰ এই ৰিহেবিলিটেশ্যন চেণ্টাৰ এটা ইউনিক হোৱাৰ কাৰণটো হ'ল আমাৰ ৰিহেবিলিটেশ্যন চেণ্টাৰৰ লগতে জিম ট্ৰেইনিঙো আছে ইয়াতে। তো সাধাৰণতে কি হয়, জিম ট্ৰেইনিং কোনোবা যদি কৰে তো তাহাঁতৰ কেতিয়াবা সৰু সুৰা কেতিয়াবা ইঞ্জুৰিও হয়, লগতে কেতিয়াবা মেজৰ ইঞ্জুৰিও হোৱা দেখা যায়। তো মেজৰ ইঞ্জুৰি হ'লে কি হ'ল, তেওঁলোকে ডাইৰেক্ট জিম ট্ৰেইনিঙৰ পৰা হস্পিটেল বা তেনেকুৱা চিকিৎসালয়ত যাব লগা চিটুৱেশ্যন আহি পৰে। বাট ইয়াতে কি হয়, তেওঁলোকে আমাৰ ইয়াতে ফিজিঅ'থেৰাপি পাৰ্টটো থাকিলে, তো য'ত ৰিহেবিলিটেশ্যনৰ হিচাপত মানে ইয়াতে নিয়োগ কৰা গৈছে। লগতে স্পৰ্টছ প্লেয়াৰো কেতিয়াবা কি হয় ইঞ্জুৰি হোৱা দেখা যায়, সাধাৰণতে ফুটবল হওক বা ক্ৰিকেট প্লেয়াৰ, ফুটবল ক্ৰিকেট বা কিছুমান মাৰাডন যেনেকুৱা যিকোনো ক্ষেত্ৰতে আৰু কি হয়, তেওঁলোকে ভাল ৰিহেবিলিটেশ্যন চেণ্টাৰ, ভাল ৰিহেবিলিটেশ্যন চেণ্টাৰ এটা নাপায়। তো উত্তৰ পূৰ্বাঞ্চলত আমাৰ এইটো ৰিহেবিলিটেশ্যন চেণ্টাৰত সুবিধা হ'ব তেওঁলোকৰ। জইনিং ফিজ সাধাৰণতে আমাৰ ইয়াতে দেখাই যাব গোটেইবিলাক, চব কৰিব পাৰে এইটো আপোনাৰ লাইক পিডিয়াট্ৰিক কেছৰ পৰা একদম আপোনাৰ জিৰিয়েট্ৰিক কেছলৈকে। ঠিক আছে, যেনেকৈ আমাৰ ইয়াত আমাৰ কিছুমান ইকুইপমেণ্টছ আছে অলপ বাহিৰৰ হয়, যেনেকৈ আমাৰ ৱেমছ প্ৰ' হয়তো বাহিৰৰ পৰা আহিছে স্পেইনৰ হয়, তো আমি ইয়াত কি কৰোঁ, আমি একেলগে আমি টুৱেলথ মাছল চিজ কৰিব পাৰোঁ। যেনেকৈ আপুনি এতিয়া কাৰ্ডিঅ' কৰিলে ক'লে জাষ্ট কাৰ্ডিঅ' ইনড্ৰেঞ্চ ৰৈ আছে, লগত মাছলছ গ্ৰ'থৰ কাৰণে, মাছল ডেভেলপৰ কাৰণে আমি এইটো ড্ৰেছ পিন্ধাইকে আমি ৱেমছ প্ৰ' তো আমি তাত মাছলছ গ্ৰ'থৰ কাৰণে ট্ৰেইনিং কৰাওঁ। যেনেকৈ আমাৰ হাইড্ৰ' আছে, আমাৰ আৰু হোটেল ফেচিলিটিও আছে ওপৰত, ছাপ'জ যদি কোনোবা দূৰৰ পৰা আহিছে বোলে থাকিবলৈ কাৰণে প্ৰব্লেম আছে, তো আমাৰ ওপৰতে হোষ্টেল ফেচিলিটি আছে, তো আমাৰ সেইটো কাৰণেও এটা ভাল হেৰি কৰা হৈছে। ঠিক আছে, চিকিৎসাও হ'ব তেওঁ আছে, তেনেকৈ আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।